Hello students, আজি আমি discuss কৰিম interpolation and its algebraic formulae. This is our last topic of the chapter 1. তেতে হা start কৰো interpolationৰ definitionৰ পৰা। মই already তোমালোকৰ লগত chapter 1ৰ introduction lectureৰ interpolation হয় কি হেয়া exampleৰ through discuss কৰিছিলো। বাৰু যিকি নহওক interpolation হৈছে এনে টেকনিক যাৰ সহায়ত আমি এটা pairwise distributionৰ পৰা যিকোনো intermediate argumentsৰ corresponding entry estimate কৰিব পাৰো। ইয়াৰ উপৰি pairwise distributionটোৰ পৰা intermediate arguments হলনি যদি আমি argumentsৰ given rangeৰ outsideৰ কোনো valueৰ corresponding entry estimate কৰিব বিচাৰো তেতিয়া এই টেকনিকটোক আমি কম extrapolation। Extrapolationৰ এই definitionটো তোমালোকে নোট হিচাপে ৰাখি থব পাৰা হয়তো কেতিয়াবা এক্সামত সুধিব পাৰে কিন্তু এই টপিকটো আমাৰ সিলেবাসত নথকা বাবে আমি ইয়াক ফাৰ্দাৰ ডিসকাস নকৰো ওকে এতিয়া আমি চ্যাপ্টাৰ 1ৰ ইন্ট্ৰোডাকচন লেকচাৰটো অলৰেডি ডিসকাস কৰা পপুলেশন ষ্টাডিজৰ এক্সাম্পলটো থ্ৰু ইন্টাৰপোলেশনৰ বিষয়ে সহজকৈ বুজিবলৈ চেষ্টা কৰো আহা এই এক্সাম্পলটোৰ কিছুমান সেন্সাস ইয়াৰৰ কৰেসপন্ডিং ইণ্ডিয়াৰ পপুলেশন ক্ৰোৰ্ছত দি থোৱা আছে কিন্তু আমি এই ডিস্ট্ৰিবিউশনটোৰ পৰা এই ৰেঞ্জটোৰ মাজৰ যিকোনো ইন্টাৰসেন্সিয়েল পিৰিয়ডৰ পপুলেশন জানিবলৈ যদি ইন্টাৰেষ্টেড হয় সে ফৰ এক্সাম্পল যদি আমি এই ডিস্ট্ৰিবিউশনটোৰ পৰা 1983 1995 2007 আদিৰ কৰেসপন্ডিং পপুলেশন এস্টিমেট কৰিব বিচাৰো তেতিয়া আমি ইন্টাৰপোলেশন টেকনিকৰ হেল্প ল'ব পাৰো এইদৰে এই গিভেন ৰেঞ্জৰ মাজৰ যিকোনো আৰ্গুমেন্টছৰ কৰেসপন্ডিং এন্ট্ৰি estimate কৰাটোক আমি কম interpolation আৰু যাৰ কাৰণে corresponding entry find কৰিব লাগে তাক আমি কম period of interpolation এই ক্ষেত্ৰত 1983 1995 আৰু 2007 হৈছে period of interpolation right also if we are interested to estimate the population for the year say 2014 or 1975 then we need another technique to find such values and that technique is called extrapolation অৰ্থাৎ argumentsৰ a given rangeৰ outsideৰ কোনো valueৰ corresponding entry estimate কৰাটোক আমি কম extrapolation okay interpolationৰ কিছুমান assumption আছে আমি সেই assumption সমূহ এতিয়া ডিসকাস কৰিম here assumption means a thing that is accepted as true or we can say something certain to happen without proof right গতিকে interpolationৰ কিছুমান hypothesis আছে যাক আমি আগতীয়াকৈ without proof accept কৰি লম এই assumption সমূহক interpolationৰ base বা foundation বুলি ক'ব পাৰো so first assumption of interpolation is there are no sudden jumps or falls in the values of the entries for the period under consideration it means the given data doesn't refer to abnormal periods such as period of earthquakes wars epidemics etc which may result in sudden changes in the values of the entries obviously এনে ধৰণৰ abnormal period হিয়তৰ corresponding outcome সমূহক ইনফ্লুৱেঞ্চ কৰিব right সেই কাৰণে ইয়াত কোৱা হৈছে যে আউটকাম অৰ্থাৎ এন্ট্ৰি সমূহৰ কোনো ধৰণৰ সাডেন জাম্পছ অৰ ফলছ থাকিব নালাগিব তাৰ মানে আমি সিলেক্ট কৰা পিৰিয়ড সমূহ নৰ্মেল পিৰিয়ড হ'ব লাগিব কিয়নো আমি ক্লাস 11 ৰ ষ্টেণ্ডাৰ্ড ডেভিয়েশনত শিকিছিলো যে এটা ডিস্ট্ৰিবিউশনৰ ফ্ৰিকুৱেন্সি বিলাক যিমানে স্কেটাৰ্ড হ'ব সিমানে সেই ডিস্ট্ৰিবিউশনটোৰ ভেৰিয়েবিলিটি বাঢ়ি যাব আৰু যদি কোনো ডিস্ট্ৰিবিউশনৰ ম্যাক্সিমাম ভেৰিয়েবিলিটি থাকে তাক আমি কনসিস্টেন্ট বুলি ক'ব নোৱাৰো ৰাইট যদি এই assumptionটো সাম আপ কৰো তেন্তে আমি ইনডাইৰেক্টলি এদৰে ক'ব পাৰো there should be less variability in the values of the entries okay the second assumption of interpolation is there should be a regularity in variation of varied values ইয়াৰ মানে হৈছে arguments of value বিলাকৰ মাজত এক regularity থাকিব লাগিব অৰ্থাৎ আমাৰ study period বিলাকৰ মাজত constant gap বা uniformity থাকিব লাগিব এনে নহয় যে arguments of value বিলাকৰ মাজত constant gap বা uniformity নাথাকিলে আমি interpolate কৰিব নোৱাৰিম কিন্তু interpolationৰ ফৰ্মুলা বিলাকৰ ভিতৰত এনে দুটা ফৰ্মুলা আমি আজি ষ্টাডি কৰিম য'ত argumentsৰ ভ্যালু বিলাক ইকুইডিস্টেন্ট হ'বই লাগিব okay and the last assumption of interpolation is the dependent and independent variables should have definite mathematical relationship of the type y equal to fx এই চ্যাপ্টাৰটোৰ আৰম্ভণিতে মই কৈছিলো যে ক্যালকুলাস অফ ফাইনাইট ডিফাৰেন্সে ইন্ডিপেন্ডেন্ট ভেৰিয়েবলৰ কাৰণে ডিপেন্ডেন্ট ভেৰিয়েবলত হোৱা চেঞ্জেছ বিলাক ষ্টাডি কৰে গতিকে কোনো ভ্যালু ইন্টাৰপোলেট কৰিব হলে দুটা ভেৰিয়েবলৰ মাজত কোৰিলেচন থাকিব লাগিব কিয়নো যদি দুটা ভেৰিয়েবলৰ মাজত কোৰিলেচনই নাথাকে তেন্তে হিয়তৰ পেয়াৰৱাইজ ডিস্ট্ৰিবিউশন এক্সিষ্ট নকৰিব ৰাইট ইন্টাৰপোলেশনৰ বহুতো এপ্লিকেশন আছে তাৰ ভিতৰত মই দুটা এপ্লিকেশন তোমালোকৰ লগত শেয়াৰ কৰিছো কিয়নো এই এপ্লিকেশন দুটা মই চ্যাপ্টাৰ 1 ৰ ইন্ট্ৰোডাকচন লেকচাৰত এক্সাম্পলৰ থ্ৰু ডিসকাস কৰিছিলো গতিকে ভিডিওটোৰ লেন্থ যাতে দীঘল নহয় সেইভাবে মই এয়া স্কিপ কৰিম তোমালোকে ভিডিওটো পজ কৰি এই এপ্লিকেশন দুটা নোট কৰি লবা আৰু যদি পাহৰিছা দেন প্লিজ ওয়াচ ফাৰ্স্ট লেকচাৰ অফ দিস সিৰিজ ওকে Now we are going to discuss some algebraic formulae of interpolation. Here we discuss only 3 formula of interpolation. First one is Newton-Gregory's forward interpolation formula. Second one, Newton-Gregory's backward interpolation formula. And
একেবাৰে শেষত আমি ষ্টাডি কৰিম Lagrange's interpolation formula. Each formula has its own applicability. So আমাক দিয়া কোৱেশ্চনটোৰ ওপৰত ডিপেন্ড কৰিব যে আমি কোনটো ফৰ্মুলা ভ্যালু ইন্টাৰপোলেট কৰিবৰ কাৰণে ইউজ কৰিম. So let's start by discussing the first formula of interpolation, which is Newton-Gregory's forward interpolation formula. Okay? আমি প্ৰত্যেকটো ফৰ্মুলাৰ ষ্টেটমেণ্টটোহে ডিছকাছ কৰিম, প্ৰুফ নকৰোঁ. এই ষ্টেটমেণ্টটো মন কৰা, ইয়াত কোৱা হৈছে যে x0, x1, x2 ডট আপ টু সে xn যদি কিছুমান ইকুইডিষ্টেণ্ট আৰ্গুমেণ্টছ হয় আৰু সেই ইকুইডিষ্টেণ্ট আৰ্গুমেণ্টছবিলাকৰ কৰস্পণ্ডিং এণ্ট্ৰি যদি y0, y1, y2 আপ টু সে yn হয়, then the Newton's forward interpolation formula can be defined by this equation. Okay? এই ফৰ্মুলাটো মনত ৰখাটো ইমান টান নহয়, 2 to 3 টাইমছ লিখি লিখি প্ৰেক্টিছ কৰিবা, তোমালোকৰ মনত ৰৈ যাব. Okay? ইয়াত ইউক আমি এইদৰে ডিফাইন কৰিম x minus x0 divided by h, য'ত x হৈছে পিৰিয়ড অফ ইণ্টাৰপোলেশ্যন, অৰ্থাৎ কুৱেশ্যনটোত আমাক যাৰ ভেলু এষ্টিমেট কৰিব দিব সেই ভেলুটো. x0 হৈছে ফাৰ্ষ্ট আৰ্গুমেণ্ট আৰু h মানে তোমালোকেতো জানাই যে ইণ্টাৰভেল অফ ডিফাৰেঞ্চিং হয়, ৰাইট? যেতিয়া আমি এই ফৰ্মুলাৰ থ্ৰু এক্সাম্পলবিলাক ডিছকাছ কৰিম, তেতিয়া প্লিজ তোমালোকে টেক্সট বুকখনো লগতে উলিয়াই ল'বা. এনে কৰিলে তোমালোকৰ বুজাত অসুবিধা নহ'ব. অ'কে? এতিয়া আমাৰ মনত অহা কুৱেশ্যনটো হৈছে যে আমি এই ফৰ্মুলাটো কেতিয়া এপ্লাই কৰিম, অৰ্থাৎ ইয়াৰ এপ্লিকেবিলিটি কি? গতিকে ফাৰ্ষ্ট কণ্ডিশ্যনটো হৈছে আমি নিউটনছ ফৰৱাৰ্ড ইণ্টাৰপোলেশ্যন ফৰ্মুলা তেতিয়াহে এপ্লাই কৰিব পাৰিম যেতিয়া আৰ্গুমেণ্টছৰ ভেলুবিলাক ইকুইডিষ্টেণ্ট হ'ব. ছেকেণ্ড কণ্ডিশ্যনটো হৈছে আমাক যিটো ভেলু কুৱেশ্যনটোত ইণ্টাৰপোলেট কৰিব দিব সেই ভেলুটো আৰ্গুমেণ্টছবিলাকৰ ফাৰ্ষ্টৰ ফালে লাই কৰা হ'ব লাগিব. তোমালোকৰ হয়তো বুজাত অসুবিধা হ'ব পাৰে, সেইবাবে আমি কেইটামান এক্সাম্পল ডিছকাছ কৰিম, তেতিয়া তোমালোকৰ এই দুটা কনচেপ্টটো ক্লিয়াৰ হৈ যাব. অ'কে? ফাৰ্ষ্ট এক্সাম্পলটো মন কৰা, ইয়াত এই ভেলুবিলাকৰ সহায়ত আমাক F14ৰ ভেলুটো ফাইণ্ড কৰিব কৈছে. তোমালোকে নিশ্চয় জানা যে ইয়াত 12, 16, 20 আৰু 24 হৈছে আৰ্গুমেণ্টছ আৰু 1, 5, 10 আৰু 17 হৈছে সিহঁতৰ কৰস্পণ্ডিং এণ্ট্ৰিজ, ৰাইট? ইয়াত যিহেতু আৰ্গুমেণ্টছবিলাক ইকুইডিষ্টেণ্ট, কিয়নো সিহঁতৰ মাজত কনষ্টেণ্ট গেপ 4 আছে, গতিকে নিউটনছ ফৰৱাৰ্ড ইণ্টাৰপোলেশ্যন ফৰ্মুলাৰ ফাৰ্ষ্ট কণ্ডিশ্যনটো ইয়াত ছেটিছফাই হৈছে. আৰু ছেকেণ্ড কণ্ডিশ্যনটো আছিলে ইণ্টাৰপোলেটিং ভেলু মাষ্ট বি লাইজ ইন দ্য বিগিনিং অফ দ্য গিভেন আৰ্গুমেণ্টছ. এই ক্ষেত্ৰত ইণ্টাৰপোলেটিং ভেলু হৈছে 14 আৰু 14 যিহেতু এই আৰ্গুমেণ্টছবিলাকৰ ফাৰ্ষ্ট হাফত আছে, গতিকে ইয়াত ছেকেণ্ড কণ্ডিশ্যনটো ছেটিছফাই হৈছে. চ' হিয়াৰ উই কেন এপ্লাই নিউটনছ ফৰৱাৰ্ড ইণ্টাৰপোলেশ্যন ফৰ্মুলা টু ফাইণ্ড দ্য ভেলু অফ F14 আৰু ইয়াৰ চলিউশ্যনটো আমি এইদৰেই ষ্টাৰ্ট কৰিম. অ'কে? এতিয়া নিউটনছ ফৰৱাৰ্ড ইণ্টাৰপোলেশ্যন ফৰ্মুলা এপ্লাই কৰাৰ আগতে আমি প্ৰথমে এখন ডিফাৰেঞ্চ টেবুল কনষ্ট্ৰাক্ট কৰিম. ইয়াত যিহেতু আমাক 4টা এণ্ট্ৰি দিয়া আছে, গতিকে আমি মেক্সিমাম থাৰ্ড অৰ্ডাৰলৈকে ডিফাৰেঞ্চ টেবুলখন কনষ্ট্ৰাক্ট কৰিব লাগিব, য'ত আমাক কুৱেশ্যনত দিয়া আৰ্গুমেণ্টছবিলাক হৈছে 12, 16, 20 আৰু 24 আৰু ইহঁতৰ কৰস্পণ্ডিং এণ্ট্ৰিসমূহ হৈছে 1, 5, 10 আৰু 17. এতিয়া আমি ওলাম ফাৰ্ষ্ট অৰ্ডাৰ ডিফাৰেঞ্চ. তোমালোকে যিহেতু শিকিলা যে ডিফাৰেঞ্চ টেবুল কেনেকৈ কনষ্ট্ৰাক্ট কৰা হয় আৰু প্ৰতিটো অৰ্ডাৰৰ ডিফাৰেঞ্চবিলাকৰ ভেলু কেনেকৈ প্লেচ কৰা হয়, গতিকে এয়াও বুজাত তোমালোকৰ কোনো অসুবিধা নহ'ব. চ' 5ৰ পৰা 1 মাইনাছ কৰিলে আমি পাম 4, 10ৰ পৰা 5 মাইনাছ কৰিলে আমি পাম 5 আৰু 17ৰ পৰা 10 মাইনাছ কৰিলে পাবা 7. অ'কে? ঠিক তেনেকৈ ছেকেণ্ড অৰ্ডাৰ ডিফাৰেঞ্চৰ কলামটো মন কৰা, ইয়াত 5ৰ পৰা 4 মাইনাছ কৰিলে পাবা 1, 7ৰ পৰা 5 মাইনাছ কৰিলে পাবা 2, and in case of third order difference, if we subtract 1 from 2, then we will get 1, right? আমি টেবুলখনৰ এই ভেলুবিলাকক এইদৰে ৰিপ্ৰেজেণ্ট কৰিব পাৰোঁ, কিন্তু এক্সামত টেবুলখন কনষ্ট্ৰাক্ট কৰোঁতে এইবিলাক আমি নিলিখোঁ. আমি মনতে ইমেজিন কৰি ল'ম যে আমাক দিয়া আৰ্গুমেণ্ট আৰু এণ্ট্ৰিৰ ভেলুবিলাক x0 আৰু y0ৰ পৰা ষ্টাৰ্ট হ'ব আৰু প্ৰতিটো অৰ্ডাৰৰ ডিফাৰেঞ্চবিলাকৰ ক্ষেত্ৰতো একেই হ'ব. এতিয়া নিউটনছ ফৰৱাৰ্ড ইণ্টাৰপোলেশ্যন ফৰ্মুলা এপ্লাই কৰিবৰ বাবে আমি এই টেবুলখনৰ পৰা ইউজ কৰিম লিডিং ডিফাৰেঞ্চৰ ভেলুবিলাক, অৰ্থাৎ ডেল্টা y0, ডেল্টা স্কোৱাৰ y0 আৰু ডেল্টা কিউ y0, লগতে y0ৰ ভেলু আমাক প্ৰয়োজন হ'ব. গতিকে ইয়াত y0 ইকুৱেল টু হৈছে 1, ডেল্টা y0 ইজ ইকুৱেল টু 4, ডেল্টা স্কোৱাৰ y0 ইজ ইকুৱেল টু 1 আৰু ডেল্টা কিউ y0 ইজ ইকুৱেল টু 1, ৰাইট? এতিয়া আমি এই টেবুলখনৰ পৰা ডিফাইন কৰিম ইউৰ ভেলু. আমি যিহেতু অলপ আগতে ডিছকাছ কৰিছিলোঁ যে ইয়াত x হৈছে ইণ্টাৰপোলেটিং ভেলু which is 14, x0 হৈছে ফাৰ্ষ্ট আৰ্গুমেণ্ট which is 12, and h is interval of differencing, in this case h equal to 4. চ' ভেলুবিলাক বহুৱাৰ পিছত আমি পাম u equal to 0.5. এইদৰে আমি যিহেতু এই টেবুলখন এক্সামত নিলিখোঁ, গতিকে মই আগৰ টেবুলখনেই ইয়াত ৰাখি থৈছোঁ. আৰু এটা কথা মনত ৰাখিবা যে আমি এই ভেলুবিলাকো এক্সামত লিখি নেদেখাওঁ, এইবিলাক জাষ্ট তোমালোকক বুজাবৰ বাবেহে লিখিছোঁ, কিন্তু আমি এক্সামত ইউক এইদৰে টেবুলখনৰ তলত ডিফাইন কৰি দেখুৱাব লাগিব. অ'কে? এতিয়া নিউটনছ ফৰৱাৰ্ড ইণ্টাৰপোলেশ্যন ফৰ্মুলাৰ সহায়ত আমি উলিয়াম F14ৰ ভেলু, আৰু এয়া আছিলে সেই ফৰ্মুলাটো. কিন্তু মই ইয়াত ফৰ্মুলাটো আপ টু থাৰ্ড অৰ্ডাৰ ডিফাৰেঞ্চলৈকেহে লিখিছোঁ, কিয়নো আমাৰ ডিফাৰেঞ্চ টেবুলখন আপ টু থাৰ্ড অৰ্ডাৰলৈকে আছিলে, ৰাইট? এতিয়া ডিফাৰেঞ্চ টেবুলখনৰ পৰা পোৱা ভেলুবিলাক এই ফৰ্মুলাটোত বহুৱাম আৰু কেলকুলেশ্যন কৰাৰ পিছত আমি পাম F14ৰ ভেলু 2.94, বাট এপ্ৰক্সিমেটলি. অ'কে?
এইদৰে আমি নিউটনছ ফৰৱাৰ্ড ইণ্টাৰপোলেশ্যন ফৰ্মুলাৰ সহায়ত ভ্যালু ইণ্টাৰপোলেট কৰিব পাৰোঁ এক্সামত এনে কুৱেশ্যন অন্য ধৰণেও আহিব পাৰে এক্সাম্পলটোত মন কৰা ইয়াত আমাক ফাৰ্ষ্ট ৰোত মাৰ্কছ দিয়া আছে আৰু ছেকেণ্ড ৰোত নাম্বাৰ অফ ষ্টুডেণ্টছ দিয়া আছে এই ডিষ্ট্ৰিবিউশ্যনটোৰ পৰা আমি উলিয়াব লাগে লেছ দেন 45 মাৰ্কছ পোৱা ষ্টুডেণ্টছৰ নাম্বাৰছ যেতিয়াই আমাৰ কুৱেশ্যনত কণ্টিনিউৱাছ ডেটা দিয়া থাকিব অৰ্থাৎ এনে ধৰণৰ ক্লাছ ইণ্টাৰভেল যদি দিয়া থাকে তেতিয়া আমি প্ৰথমে সদায় লেছ দেন কিউমুলেটিভ ফ্ৰিকুৱেঞ্চি টেবুলখন কনষ্ট্ৰাক্ট কৰিব লাগিব গতিকে কৰোঁ আহা ইয়াত ফাৰ্ষ্ট ৰোত লিখিম মাৰ্কছ লেছ দেন আৰু ইয়াক আমি এক্সেৰে ডিন'ট কৰিম যিহেতু আমি জানো যে লেছ দেন কিউমুলেটিভ ফ্ৰিকুৱেঞ্চিক আপাৰ লিমিটৰ পৰা ডিফাইন কৰা হয় গতিকে কুৱেশ্যনটোৰ পৰা আমি আপাৰ লিমিটসমূহ ইয়াত প্লেচ কৰিম অ'কে ছেকেণ্ড ৰোত আমি লিখিম নাম্বাৰ অফ ষ্টুডেণ্টছ যিবিলাক একচুৱেলি আমাৰ লেছ দেন কিউমুলেটিভ ফ্ৰিকুৱেঞ্চি হ'ব আৰু ইয়াক আমি ৱাই বা এফ অফ এক্সেৰে ডিন'ট কৰিম এতিয়া কুৱেশ্যনটোৰ পৰা বিল' 40 অৰ্থাৎ লেছ দেন 40ৰ ভেলুটো আমি প্লেচ কৰিম 31 লেছ দেন 50ৰ ভেলুটো পাবলৈ হ'লে আমি 31 আৰু 42 এড কৰিব লাগিব এড কৰি আমি পাম 73 ঠিক তেনেকৈ বাকী ভেলুবিলাকো আমি এইদৰে কিউমুলেট কৰি উলিয়াব লাগিব লেছ দেন 60ৰ কাৰণে আমি 31 42 আৰু 51 কৰিব লাগিব এড কৰি পাম 124 লেছ দেন 70ৰ ভেলুটো আমি 31 42 51 আৰু 35 এড কৰি উলিয়াব লাগিব আৰু সেই এড কৰি আমি পাম 159 ঠিক তেনেকৈ লেছ দেন 80ৰ ভেলু পাবলৈ হ'লে আমি গোটেইকেইটা ফ্ৰিকুৱেঞ্চি কৰিব লাগিব এড অৰ্থাৎ টোটেল ফ্ৰিকুৱেঞ্চিটোৱে হ'ব লেছ দেন 80ৰ ভেলু আৰু সেয়া হৈছে 190 আমি যিহেতু উলিয়াব লাগে 45তকৈ কম মাৰ্কছ পোৱা ষ্টুডেণ্টছৰ নাম্বাৰছ গতিকে 45 হৈছে আমাৰ ইণ্টাৰপোলেটিং ভেলু আৰু এই ডিষ্ট্ৰিবিউশ্যনটোৰ ফাৰ্ষ্ট অফত আছে তাৰোপৰি ইয়াত এক্সৰ ভেলুবিলাক যিহেতু ইকুইডিষ্টেণ্ট গতিকে আমি ইয়াত এপ্লাই কৰিম নিউটনছ ফৰৱাৰ্ড ইণ্টাৰপোলেশ্যন ফৰ্মুলা So to solve this problem, let us construct a difference table. ইয়াত যিহেতু এন্ট্ৰি আছে 5টা গতিকে আমি ডিফাৰেন্স টেবুলখনত আপ টু 4th অৰ্ডাৰলৈকে কনষ্ট্ৰাক্ট কৰিম ওকে আমি লেছ দেন কিউমুলেটিভ ফ্ৰিকুৱেঞ্চি টেবুলখনৰ পৰা x আৰু y ৰ ভেলুবিলাক বহুৱাম আৰু বাকী ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড এণ্ড ফ'ৰ্থ অৰ্ডাৰ ডিফাৰেন্সৰ ভেলুবিলাক কেনেকৈ কেলকুলেট কৰে তোমালোকে যিহেতু জানা গতিকে কেলকুলেশ্যন কৰাৰ পাছত তোমালোকে পাবা এই ভেলুবিলাক ওকে এতিয়া আমি ডিফাইন কৰিব লাগে u যিহেতু আমাৰ ইণ্টাৰপোলেটিং ভেলু হৈছে 45 কিয়নো আমাক লেছ দেন 45 মাৰ্কছ পোৱা ষ্টুডেণ্টছৰ নাম্বাৰছ ফাইন কৰিবলৈ কোৱা হৈছে ৰাইট ফাৰ্ষ্ট আৰ্গুমেণ্ট হৈছে 40 আৰু ইণ্টাৰভেলৰ ডিফাৰেঞ্চিং হৈছে 10 গতিকে কেলকুলেশ্যন কৰাৰ পিছত আমি পাম u ইকুৱেল টু 0.5 সলভ কৰিবৰ বাবে টেবুলখনৰ পৰা আমাক প্ৰয়োজন হ'ব y নট ইকুৱেল টু 31 ডেল্টা 1 নট ইজ ইকুৱেল টু 42 ডেল্টা স্কোৱাৰ 1 নট ইজ ইকুৱেল টু 9 ডেল্টা কিউ 1 নট ইকুৱেল টু -25 এণ্ড ডেল্টা ৰেইজ টু পাৱাৰ 4 1 নট ইজ ইকুৱেল টু 37 ৰাইট এতিয়া আমি নিউটনছ ফৰৱাৰ্ড ইণ্টাৰপোলেশ্যন ফৰ্মুলা এপ্লাই কৰিম F45ৰ ভেলু উলিয়াবলৈ যিহেতু x এ মাৰ্কছ লেছ দেনক ৰিপ্ৰেজেণ্ট কৰি আছে গতিকে F45 এ 45তকৈ কম মাৰ্কছ পোৱা ষ্টুডেণ্টছৰ নাম্বাৰছক ৰিপ্ৰেজেণ্ট কৰিব চ' এই F45ৰ ভেলুটোৱে হ'ব আমাৰ ৰিকুৱাৰ্ড আনচাৰ নিউটনছ ফৰৱাৰ্ড ইণ্টাৰপোলেশ্যন ফৰ্মুলা মতে আমি এইদৰে লিখিব পাৰোঁ ৰাইট যিহেতু ডিফাৰেন্স টেবুলখন 4th অৰ্ডাৰলৈকে আছিলে সেইবাবে মই ফৰ্মুলাটো 4th অৰ্ডাৰলৈকে লিখিছোঁ এতিয়া আমি ডিফাৰেন্স টেবুলখনৰ পৰা পোৱা এই ভেলুবিলাক ফৰ্মুলাটোত বহুৱাম আৰু কেলকুলেশ্যন কৰাৰ পিছত তোমালোকে পাবা 47.8672 যিহেতু F45ৰ ভেলুটোৱে 45তকৈ কম মাৰ্কছ পোৱা ষ্টুডেণ্টছ অৰ্থাৎ ফ্ৰিকুৱেঞ্চিক ৰিপ্ৰেজেণ্ট কৰি আছে এণ্ড উই ন' ফ্ৰিকুৱেঞ্চি কেনট বি ফ্ৰেকশ্যন চ' ৰাউণ্ড অফ কৰাৰ পিছত তোমালোকে পাবা এপ্ৰক্সিমেটলি 48 Therefore, the required number of students who got less than 45 marks is 48 এই ছেম কুৱেশ্যনটোকেই আমাৰ এক্সামত বেলেগ ধৰণে সুধিব পাৰে এক্সাম্পল 3ত মন কৰা ইয়াত আমাক এক্সাম্পল নাম্বাৰ 2ৰ ডিষ্ট্ৰিবিউশ্যনটোৱে দিয়া আছে কিন্তু ফাইন কৰিব কৈছে যে কিমান ষ্টুডেণ্টছে 40 আৰু 45ৰ ভিতৰত মাৰ্কছ পায় ৰাইট সলিউশ্যনৰ বাবে ফাৰ্ষ্ট ষ্টেপটো ছেমেই থাকিব য'ত আমি লেছ দেন কিউমুলেটিভ ফ্ৰিকুৱেঞ্চি টেবুল কনষ্ট্ৰাক্ট কৰিব লাগে আৰু এই টেবুলখন মই আকৌ এক্সপ্লেইন নকৰিলেও হ'ব কিয়নো এইখন আগৰ টেবুলখনেই হয় since we have the same information what we have discussed in example number 2 right কিন্তু আমি উলিয়াব লাগে number of students who obtain marks between 40 and 45 আৰু ইয়াক আমি এইদৰে ডিফাইন কৰিব পাৰোঁ 45তকৈ কম মাৰ্কছ পোৱা ষ্টুডেণ্টছৰ পৰা যদি আমি 40তকৈ কম মাৰ্কছ পোৱা ষ্টুডেণ্টছখিনিক এলিমিনেট কৰোঁ তেতিয়া আমি 40 আৰু 45ৰ ভিতৰত কিমানজন ষ্টুডেণ্টছে মাৰ্কছ পাইছে তাৰ আনচাৰ পাই যাম ৰাইট ইয়াত আমি এই ছেকেণ্ড টাৰ্মটোৰ অৰ্থাৎ 40তকৈ কম মাৰ্কছ পোৱা ষ্টুডেণ্টছৰ নাম্বাৰ জানো সেয়া হৈছে 31 কিন্তু 45তকৈ কম মাৰ্কছ পোৱা ষ্টুডেণ্টছৰ নাম্বাৰ নাজানো গতিকে 45 হৈছে আমাৰ ইণ্টাৰপোলেটিং ভেলু ৰাইট যিহেতু 45 এক্স চিৰিজৰ ফাৰ্ষ্ট হাফত আছে আৰু এক্সৰ ভেলুবিলাকো ইকুইডিষ্টেণ্ট গতিকে আমি 45তকৈ কম মাৰ্কছ পোৱা ষ্টুডেণ্টছৰ নাম্বাৰ উলিয়াবৰ বাবে নিউটনছ ফৰৱাৰ্ড ইণ্টাৰপোলেশ্যন ফৰ্মুলাৰ হেল্প ল'ম অ'কে আৰু বাকীখিনিতো আমি অলৰেডি কৰিছিলোঁ সেয়া এক্সাম্পল নাম্বাৰ 2ৰ দৰে ছেমেই হ'ব গতিকে মই এইবিলাক আকৌ ৰিপিট নকৰোঁ তোমালোকে ভিডিঅ'টো পজ কৰি নোট কৰি ল'বা অ'কে এইদৰে নিউটনছ ফৰৱাৰ্ড ইণ্টাৰপোলেশ্যন ফৰ্মুলা এপ্লাই কৰি আমি 45তকৈ কম মাৰ্কছ পোৱা ষ্টুডেণ্টছৰ নাম্বাৰছ পালোঁ 48 কিন্তু এক্সাম্পল নাম্বাৰ 2ৰ দৰে এয়া আমাৰ আনচাৰ নহয় আমি উলিয়াব লাগে নাম্বাৰ অফ ষ্টুডেণ্টছ হু অবটেইন মাৰ্কছ বিটুইন 40 and 45 মই অলৰেডি
এই প্ৰবলেমটো আৰম্ভতে কৈছিলো যে less than 45 marks for students পৰা যদি আমি 40 তকৈ কম marks for students খিনিক এলিমিনেট কৰো তেতিয়া আমি 40 আৰু 45 ভিতৰত কিমানজন ষ্টুডেন্টছে মাৰ্কস পাইছে হে আমি পাই যাম right so the required number of students who obtain marks between 40 and 45 is 48 minus 31 is equal to 17 ইয়াত 48 হৈছে less than 45 marks for students numbers আৰু 31 হৈছে আমাৰ less than cumulative frequency table খনৰ পৰা পোৱা less than 40 marks for students numbers right example 4 ত মন কৰা আমাক same type of question দিয়া আছে কিন্তু find কৰিব লাগে more than 42 marks for students numbers okay যেহেতু আমাক continuous data দিয়া আছে গতিকে ঠিক আগৰ দৰে first step ত আমি less than cumulative frequency table construct কৰিম আৰু কৰিলে তোমালোকে এই টেবুলখন পাবা য'ত x এ marks less than ক represent কৰিব আৰু y equal to f of x এ number of students ক represent কৰিব কিন্তু এইবিলাক হৈছে less than cumulative frequencies right এতিয়া আমি উলিয়াব লাগে 42 তকৈ বেছি marks পোৱা students number আৰু ইয়াক আমি এই দৰে ডিফাইন কৰিব পাৰো total number of students পৰা যদি আমি 42 তকৈ কম marks পোৱা students খিনিক এলিমিনেট কৰো তেতিয়া আমি more than 42 marks পোৱা students number পাই যাম ইয়াত total number of students হৈছে 200 কিয়নো less than cumulative frequency last value টোৱে total frequency represent কৰে কিন্তু আমি less than 42 marks পোৱা students number নাজানো so 42 is our interpolating value and we need to find the number of students who got less than 42 marks এই ভ্যালুটো পোৱাৰ পিছত আমি 200 পৰা সাবট্ৰেক্ট কৰিলে required answer টো পাই যাম ইয়াত যেহেতু x ৰ ভ্যালু বিলাক equidistant and the interpolating value 42 lies in the beginning of x series so we can apply Newton's forward interpolation formula before using this formula first we construct a difference table ইয়াত যেহেতু আমাক পাঁচটা এন্ট্ৰি দিয়া আছে গতিকে আমি ডিফাৰেন্স টেবুলখন আপ টু 4th অৰ্ডাৰলৈকে কনস্ট্ৰাক্ট কৰিম less than cumulative frequency টেবুলখনৰ পৰা আমি x আৰু y ৰ ভ্যালুবিলাক বহুৱাম আৰু বহুৱাৰ পিছত ক্যালকুলেশন কৰি তোমালোকে ফাৰ্স্ট সেকেন্ড থাৰ্ড এন্ড ফোৰ্থ অৰ্ডাৰৰ এন ধৰণৰ ভ্যালুবিলাক পাবা এতিয়া আমি ডিফাইন কৰিব লাগে u ৰ ভ্যালু যেহেতু ইন্টাৰপোলেটিং ভ্যালু হৈছে 42 ফাৰ্স্ট আৰ্গুমেন্ট হৈছে 20 আৰু ইন্টাৰভেলৰ ডিফাৰেন্সিং হৈছে 20 so after calculation you will get u equal to 1.1 okay এই টেবুলখনৰ পৰা আমি পালো y not equal to 5 delta y not equal to 26 delta square y not equal to 59 delta q y not equal to minus 90 and delta raised to power 4 y not is equal to 97 right এতিয়া আমি Newton's forward interpolation formula apply কৰি উলিয়াব লাগে number of students who got less than 42 marks and this is the Newton's forward interpolation formula here I have written this formula up to 4th order difference since in the difference table maximum difference is 4th order difference right difference table খনৰ পৰা পোৱা ভ্যালু বিলাক এই ফৰ্মুলাটোত বহুৱাৰ পিছত ক্যালকুলেশন কৰি আমি পাম 39.09 যেহেতু এই ভ্যালুটোৱে নাম্বাৰ অফ ষ্টুডেন্টছক ৰিপ্ৰেজেন্ট কৰি আছে গতিকে ই ফ্ৰেকশন হ'ব নোৱাৰে সো ৰাউন্ড অফ কৰাৰ পিছত আমি less than 42 মাৰ্কস ফৰ ষ্টুডেন্টছৰ নাম্বাৰ পাম 39 এতিয়া আমি যদি টোটাল নাম্বাৰ অফ ষ্টুডেন্টছৰ পৰা less than 42 মাৰ্কস ফৰ ষ্টুডেন্টছখিনিক এলিমিনেট কৰো তেতিয়া আমি ৰিকোৱাৰ্ড আনসাৰটো পাই যাম সো the required number of students who got more than 42 marks is 200 minus 39 is equal to 161. Here 39 হৈছে number of students who obtained less than 42 marks and 200 হৈছে আমি cumulative frequency table খনৰ পৰা পোৱা total number of students. Okay? আমাৰ এক্সামত জেনেৰেলি এনে ধৰণৰ কোৱেশ্চনে সুধিব পাৰে। এতিয়া আমি ডিসকাস কৰিম second algebraic formula of interpolation which is Newton Gregory's backward interpolation formula. ইয়াৰ স্টেটমেন্টটো মন কৰা ইয়াত কোৱা হৈছে যে x0 x1 x2 say up to xn যদি কিছুমান ইকুইডিস্টেন্ট আৰ্গুমেন্টস হয় আৰু এই আৰ্গুমেন্টস বিলাকৰ কৰেসপন্ডিং এন্ট্ৰি যদি y0 y1 up to yn হয় then the Newton's backward interpolation formula can be defined by this equation ইয়াত u ক আমি এই দৰে ডিফাইন কৰিম x minus xn divided by h যত x হৈছে period of interpolation অৰ্থাৎ কোৱেশ্চনটোত আমাক যাৰ ভ্যালু এস্টিমেট কৰিব দিব সেই ভ্যালুটো xn হৈছে লাষ্ট আৰ্গুমেন্ট আৰু h হৈছে ইন্টাৰভেল অফ ডিফাৰেন্সিং ওকে আমি Newton's backward interpolation formula দুটা কন্ডিশনত এপ্লাই কৰিব পাৰিম ফাৰ্স্ট কন্ডিশনটো Newton's forward interpolation formula দৰে একেই যে আৰ্গুমেন্টস বিলাক ইকুইডিস্টেন্ট হ'ব লাগিব সেকেন্ড কন্ডিশনটো হৈছে আমাক যিটো ভ্যালু কোৱেশ্চনটোত ইন্টাৰপোলেট কৰিব দিব সেই ভ্যালুটো আৰ্গুমেন্টস বিলাকৰ লাষ্টৰ ফালে লাই কৰা হ'ব লাগিব এটা এক্সাম্পলৰ সহায়ত এই কনসেপ্টটো বুজোৱা হা এক্সাম্পল 5 ত মন কৰা আমাক কোনো এখন টাউনৰ সেন্সাস পপুলেশন 1961 ৰ পৰা 2001 লৈ দি থোৱা আছে এতিয়া আমি এস্টিমেট কৰিব লাগে 1995 ৰ কৰেসপন্ডিং পপুলেশন ৰাইট ইয়াত যেহেতু ইয়াৰ্স বিলাক ইকুইডিস্টেন্ট আৰু আমাক এস্টিমেট কৰিবলৈ দিয়া ইন্টাৰপোলেটিং ভ্যালু 1995 এই সিৰিজৰ লাষ্টৰ ফালে অৰ্থাৎ সেকেন্ড হাফত লাই কৰি আছে গতিকে আমি ইয়াত Newton's backward interpolation formula এপ্লাই কৰিম ফৰ্মুলাটো এপ্লাই কৰাৰ আগতে আমি কনস্ট্ৰাক্ট কৰিব লাগিব ডিফাৰেন্স টেবল আৰু যেহেতু ইয়াত পাঁচটা এন্ট্ৰি আছে গতিকে আমি আপ টু 4th অৰ্ডাৰলৈকে ডিফাৰেন্স টেবলখন কনস্ট্ৰাক্ট কৰিম
আমি years বিলাক x এৰে ডিনোট কৰিম আৰু হিহঁতৰ corresponding populationক y equal to f of x এৰে represent কৰিম ভ্যালুখিনি পুট কৰাৰ পিছত আমি ক্যালকুলেশন কৰি এনে ধৰণৰ ভ্যালু বিলাক পাম এই ভ্যালু বিলাকক আমি এই দৰে ৰিপ্ৰেজেন্ট কৰিব পাৰো ৰাইট নিউটনছ ব্যাকৱাৰ্ড ইন্টাৰপোলেশন ফৰ্মুলাত আমি এই হেখৰ ফলৰ ভ্যালু বিলাক ইউজ কৰিম যত y4 is equal to 101 delta y3 equal to 8 delta square y2 equal to -4 delta cube y1 is equal to -1 আৰু delta raised to power 4 y0 equal to -3 এতিয়া আমি ডিফাইন কৰিব লাগে u ৰ ভ্যালু যত আমাৰ ইন্টাৰপোলেটিং ভ্যালু হৈছে 1995 লাষ্ট আৰ্গুমেন্ট হৈছে 2001 আৰু ইন্টাৰভেলৰ ডিফাৰেন্সিং হৈছে 10 ক্যালকুলেশন কৰাৰ পিছত আমি পাম u equal to -0.6 আৰু যেহেতু মই কৈছিলো যে আমি এক্সামত এই টেবুলখন এইদৰে ৰিপ্ৰেজেন্ট নকৰো গতিকে মই টেবুলখন আগৰ দৰে ৰাখি থম ওকে এতিয়া আমি নিউটনছ ব্যাকৱাৰ্ড ইন্টাৰপোলেশন ফৰ্মুলা এপ্লাই কৰি 1995 ৰ corresponding population estimate কৰিম আৰু এয়া আছিল নিউটনছ ব্যাকৱাৰ্ড ইন্টাৰপোলেশন ফৰ্মুলা মই ইয়াত এই ফৰ্মুলাটো ডিফাৰেন্স টেবুলখনত এভেইলেবল থকা ইনফৰমেশনৰ ওপৰত বেস কৰি লিখিছো তোমালোকৰ হয়তো বুজাত অসুবিধা হ'ব পাৰে গতিকে তোমালোকে টেক্সট বুকখন উলিয়াই লোৱা আৰু ইয়াৰ ফৰ্মুলাটো মই লিখাৰ লগত কম্পেয়াৰ কৰি ষ্টাডি কৰা তেতিয়া তোমালোকৰ সহজ হ'ব বুজাত এতিয়া আমি ডিফাৰেন্স টেবুলৰ পৰা পোৱা ভ্যালু বিলাক এই ফৰ্মুলাটোত বহুৱাই ক্যালকুলেশন কৰাৰ পিছত পাম 96.837 ইয়াক আমি ৰাউন্ড অফ কৰি approximately 97 লিখিব পাৰো so the required population of the town for the year 1995 is 97 lakh যেহেতু আমাৰ কোৱেশ্চনটোত পপুলেশন ইন লাখত দি থোৱা আছিল সেই কাৰণে মই ইয়াত পপুলেশন ইন লাখ মেনশন কৰিছো ওকে এইদৰে আমি নিউটনছ ব্যাকৱাৰ্ড ইন্টাৰপোলেশন ফৰ্মুলা এপ্লাই কৰি ভ্যালু ইন্টাৰপোলেট কৰিব পাৰো কিন্তু এয়া একমাত্ৰ এক্সাম্পল নহয় আমাৰ এক্সামত আমি নিউটনছ ফৰৱাৰ্ড ইন্টাৰপোলেশন ফৰ্মুলা ডিসকাস কৰা ধৰণৰ কোৱেশ্চনো ব্যাকৱাৰ্ড ফৰ্মুলা সুধিব পাৰে গতিকে তোমালোকে মই দিয়া ফৰৱাৰ্ডৰ কোৱেশ্চন বিলাকৰ ইন্টাৰপোলেটিং ভ্যালু চেঞ্জ কৰি অৰ্থাৎ লাষ্টৰ ফালৰ ভ্যালু লৈ প্ৰেক্টিস কৰিবা এনে কৰিলে তোমালোকৰ ফৰ্মুলা বিলাক মনত ৰবই তাৰোপৰি এক্সামত আহিব পৰা ভাৰিয়াছ কোৱেশ্চনৰ বাবে আগতীয়াকৈ প্ৰিপেয়াৰ হৈ থাকিব পাৰিবা গতিকে আমি ব্যাকৱাৰ্ডৰ আৰু এক্সাম্পল ডিসকাস নকৰো ওকে এতিয়া আমি ডিসকাস কৰিম লাষ্ট algebraic formula of interpolation which is Lagrange's interpolation formula এই স্টেটমেন্টটো মন কৰা ইয়াত কোৱা হৈছে যে x0 x1 say up to xn এনে ধৰণৰ আৰ্গুমেন্টছৰ corresponding entry যদি y0 y1 up to say yn হয় then the Lagrange's interpolation formula can be defined by this equation তোমালোকে দেখিছা যে মই ইয়াত তিনিটা ওয়াৰ্ড হাইলাইট কৰি দেখুৱাইছো যে the arguments are not necessarily be equidistant অৰ্থাৎ Lagrange's interpolation formula আমি আৰ্গুমেন্টছ বিলাক ইকুইডিস্টেন্ট নহলেও এপ্লাই কৰিব পাৰো ওকে এতিয়া আমি ডিসকাস কৰিম এই ফৰ্মুলাটোৰ এপ্লিকেবিলিটি Lagrange's interpolation formula আমি যিকোনো ডেটাৰ ক্ষেত্ৰত এপ্লাই কৰিব পাৰো এই ফৰ্মুলাটোৰ কোনো ধৰণৰ ৰেষ্ট্ৰিকশন নাই যত আৰ্গুমেন্টছ বিলাক ইকুইডিস্টেন্ট হলেও বা নহলেও আমি এই ফৰ্মুলা এপ্লাই কৰিব পাৰো তাৰোপৰি ইয়াত ইন্টাৰপোলেটিং ভ্যালু x সিৰিজৰ বিগিনিং বা লাষ্টৰ ফালে থাকিলেও আমি Lagrange's interpolation formula এপ্লাই কৰিব পাৰো ওকে এতিয়া আমি ডিসকাস কৰিম এক্সাম্পল নাম্বাৰ 6 যত তোমালোকে দেখিছা যে x আৰু y ৰ কিছুমান ভ্যালু দি থোৱা আছে আমাক ফাইন্ড কৰিবলৈ কোৱা হৈছে f8 ৰ ভ্যালু ওকে যেহেতু ইয়াত x ৰ ভ্যালু বিলাক ইকুইডিস্টেন্ট নহয় so here we can apply Lagrange's interpolation formula আৰু সেই ফৰ্মুলাটো আছিল এয়া ৰাইট ইয়াত x equal to 8 হৈছে আমাৰ ইন্টাৰপোলেটিং ভ্যালু কোৱেশ্চনটোত x0 হৈছে 5 x1 equal to 6 x2 is equal to হৈছে 9 আৰু x3 is equal to 11 ঠিক তেনেকৈ y0 equal to হৈছে 12 y1 equal to 13 y2 equal to 14 and y3 equal to হৈছে 16 এই ভ্যালু বিলাক এই ফৰ্মুলাটোত বহুৱাই ক্যালকুলেশন কৰি আমি পাম 13.7 ওকে এতিয়া আহো এক্সাম্পল নাম্বাৰ 7 লৈ যত আমাক Lagrange's interpolation formula থ্ৰু প্ৰুফ কৰিবলৈ কোৱা হৈছে যে u1 equal to u3 minus 0.3 into u5 minus u minus 3 plus 0.2 into u minus 3 minus u minus 5 ৰাইট হ্যান্ড সাইডে uৰ সাবস্ক্ৰিপ্টত থকা ভ্যালু বিলাকে আৰ্গুমেন্টছক ৰিপ্ৰেজেন্ট কৰিছে আৰু u3 u5 u minus 3 আৰু u minus 5 আদিয়ে হিহঁতৰ corresponding entry ৰিপ্ৰেজেন্ট কৰিছে সো প্ৰুফ কৰিবৰ বাবে প্ৰথমে আমি হিহঁতক এইদৰে টেবুলাৰ ফৰ্মত এক্সপ্ৰেছ কৰি লম ওকে ইয়াৰ লেফট হ্যান্ড সাইডে u1 ৰ সাবস্ক্ৰিপ্টত থকা 1 এ ইন্টাৰপোলেটিং ভ্যালুক ৰিপ্ৰেজেন্ট কৰিছে গতিকে Lagrange's interpolation ফৰ্মুলাৰ সহায়ত আমি দেখুৱাব লাগে যে u1 equal to a right hand side expressionটো ইয়াত x0 মানে হৈছে -5 x1 equal to -3 x2 equal to 3 and x3 is equal to 5 ঠিক তেনেকৈ y0 equal to হৈছে u minus 5 y1 equal to u minus 3 y2 is equal to u3 আৰু y3 is equal to হৈছে u5 ৰাইট এই সকলো বিলাক আমি এই ফৰ্মুলাটোত বহুৱাম ওকে পুট কৰি সিম্পলিফাই কৰাৰ পিছত আমি পাম -1/5 into u minus 5 plus half into u minus 3 plus u3 minus 3/10 into
u5 যেহেতু আমি রাইট হ্যান্ড সাইডে দেখব লাগে এই এক্সপ্ৰেছনটো আৰু ইয়াত কোনো ফ্ৰেকশন নাই ডেসিমেল নাম্বাৰ হে আছে সো আমি 1/5 1/2 আৰু 3/10 ক নেক্সট স্টেপত ডেসিমেল নাম্বাৰ লিখি লম কিন্তু এতিয়াও যেহেতু আমি রাইট হ্যান্ড সাইড এক্সপ্ৰেছনটো পোৱা নাই সেইভাবে আমি নেক্সট স্টেপত এইদৰে এডজাস্ট কৰিব লাগিব যত মই 0.5 u - 3 0.3 u - 3 plus 0.2 u - 3 বুলি এক্সপ্ৰেছ কৰিছো ওকে এতিয়া ৰাইট হ্যান্ড সাইড এক্সপ্ৰেছনটো পাবলৈ আমি প্ৰতিটো টাৰ্মৰ পজিশন বিলাক এডজাস্ট কৰি লগতে কমন লব পৰা টাৰ্ম বিলাকক কমন লৈ এইদৰে লিখিব পাৰো এণ্ড which is our right hand side এইদৰে আমি এনে ধৰণৰ কোৱেশ্চন সলভ কৰিব পাৰো এতিয়া আমি এই লেকচাৰটোৰ শেষৰটো এক্সাম্পল ডিসকাস কৰিম which is example number 8 এনে ধৰণৰ কোৱেশ্চনো এক্সামত সাধাৰণতে অহা দেখা যায় আৰু যেহেতু এনে প্ৰবলেম সলভ কৰিবৰ বাবে আমাক ইন্টাৰপোলেশন ফৰ্মুলাৰ প্ৰয়োজন হয় সেইবাবে এই লেকচাৰৰ শেষত মই এই কোৱেশ্চনটো এড কৰি দিছো ইয়াত আমাক x আৰু y ৰ কিছুমান ভ্যালুজ দিয়া আছে আৰু ডিটাৰমাইন কৰিব কৈছে পলিনোমিয়েল ফাংচনটো ডিগ্ৰী কিমান ইয়াত 2 3 4 আৰু 5 হৈছে আৰ্গুমেন্টস আৰু 27 60 95 আৰু 132 হৈছে देयर কৰেসপন্ডিং এন্ট্ৰিজ ম্যাক্সিমাম ষ্টুডেন্টে এই প্ৰবলেমটো সলভ কৰোতে ভুল কৰে তেওঁলোকে ভাবে যে ইয়াত 4টা এন্ট্ৰি দিয়া আছে গতিকে ডিফাৰেন্স টেবুলখন আপ টু থাৰ্ড অৰ্ডাৰলৈকে কনস্ট্ৰাক্ট কৰিব পাৰি আৰু থাৰ্ড অৰ্ডাৰ ভ্যালুটো কনস্ট্যান্ট সো ফান্ডামেন্টাল থিওৰাম এপ্লাই কৰি তেওঁলোকে আনসাৰ এটা লিখে যে the degree of the polynomial function is 3 কিন্তু এনেকৈ কৰিলে নহব কিয়নো এই আমি এজুম হে কৰো যে ফাংচনটো থাৰ্ড ডিগ্ৰী পলিনোমিয়েল হ'ব বুলি গতিকে এই প্ৰবলেমটো আমি প্ৰপাৰ সলভ কৰি দেখাব লাগিব এনে ধৰণৰ কোৱেশ্চন সলভ কৰিবৰ বাবে আমি ইন্টাৰপোলেশনৰ নিউটনছ ফৰ্ড ইন্টাৰপোলেশন ফৰ্মুলা আৰু লাগৰাঞ্জেছ ইন্টাৰপোলেশন ফৰ্মুলাৰ হেল্প লম কিন্তু কোনটো ফৰ্মুলা এপ্লাই কৰিম হেয়া ডিপেন্ড কৰিব কোৱেশ্চনটোৰ ওপৰত যদি আৰ্গুমেন্টছৰ ভ্যালুবিলাক ইকুইডিস্টেন্ট হয় তেতিয়া আমি এপ্লাই কৰিম নিউটনছ ফৰ্ড ইন্টাৰপোলেশন ফৰ্মুলা যদি ইৰেগুলাৰ হয় অৰ্থাৎ আৰ্গুমেন্টছৰ ভ্যালুবিলাক যদি ইকুইডিস্টেন্ট নহয় তেতিয়া আমি লাগৰাঞ্জেছ ইন্টাৰপোলেশন ফৰ্মুলা এপ্লাই কৰিম okay in this case the given arguments are equidistant so here we can apply Newton's forward interpolation formula to find the degree of the polynomial function right এতিয়া আমি কনস্ট্ৰাক্ট কৰিম ডিফাৰেন্স টেবল আৰু ইয়াত যেহেতু আমাক 4টা এন্ট্ৰি দিয়া আছে গতিকে আমি ডিফাৰেন্স টেবলখন আপ টু থাৰ্ড অৰ্ডাৰলৈকে কনস্ট্ৰাক্ট কৰিম ইয়াত আৰ্গুমেন্টছৰ ভ্যালুবিলাক হৈছে 2 3 4 আৰু 5 আৰু ইহঁতৰ কৰেসপন্ডিং এন্ট্ৰিসমূহ হৈছে 27 60 95 আৰু 132 এতিয়া তোমালোকে ক্যালকুলেশন কৰাৰ পিছত ফাৰ্স্ট সেকেন্ড এন্ড থাৰ্ড অৰ্ডাৰ ডিফাৰেন্সৰ এনে ধৰণৰ ভ্যালুবিলাক পাবা যত y not is equal to 27 delta y not is equal to 33 delta square y not equal to 2 delta q y not is equal to 0 এতিয়া u ডিফাইন কৰো আহা ইয়াত যেহেতু আমাক ইন্টাৰপোলেট কৰিব কোৱা নাই গতিকে x যেনেকৈ আছে তেনেকৈ ৰাখিম ফাৰ্স্ট আৰ্গুমেন্ট 2 হয় আৰু ইন্টাৰপোলাৰ ডিফাৰেন্সিং হয় 1 so u equal to হ'ব x - 2 এতিয়া আমি নিউটনছ ফৰৱাৰ্ড ইন্টাৰপোলেশন ফৰ্মুলা এপ্লাই কৰি পলিনোমিয়েল ফাংচনটো ডিগ্ৰী ডিফাইন কৰিম ডিফাৰেন্স টেবুলখনৰ পৰা ৰিজাল্ট বিলাক আমি এই ফৰ্মুলাটোত বহুৱাই সিম্পলিফাই কৰাৰ পিছত পাম x square plus 28x minus 33 গতিকে আমি ক'ব পাৰো যে the required degree of the polynomial function is 2 right এয়া আছিল চ্যাপ্টাৰ 1 ৰ লাষ্ট টপিক যত আমি ইন্টাৰপোলেশন আৰু ইয়াৰ তিনিটা এলজেব্ৰিক ফৰ্মুলা নিউটনছ ফৰৱাৰ্ড ইন্টাৰপোলেশন ফৰ্মুলা নিউটনছ ব্যাকৱাৰ্ড ইন্টাৰপোলেশন ফৰ্মুলা আৰু লাগৰাঞ্জেছ ইন্টাৰপোলেশন ফৰ্মুলা কিছুমান কমন এক্সাম্পলছৰ থ্ৰু ডিসকাস কৰিলো ওকে নেক্সট ক্লাছত অৰ্থাৎ লেকচাৰ নম্বৰ 8 ত আমি আকৌ লগ হ'ম চ্যাপ্টাৰ 2 ৰ ইন্ট্ৰডাকচন লেকচাৰৰ হৈতে টিল দেন কিপ লাৰ্নিং থ্যাংক ইউ